Welcome everyone. My name is Education Channel to সকলোকে স্বাগতম জানাইছো আৰু আজি আমি আগন্তুক আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2022 যিখন গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পৰীক্ষা অনুষ্ঠিত হবলৈ গৈ আছে তাৰ কাৰণে উপযোগী হোৱা কৈ সোশ্যাল ষ্টাডিজ অৰ্থাৎ সমাজ অধ্যয়নৰ 4 নম্বৰটো MCQ session আৰম্ভ কৰিব ওলাইছো আৰু আজি আমাৰ আলোচনাৰ বিষয়বস্তু হৈছে দশম মান শ্ৰেণীৰ ইতিহাসৰ চতুৰ্থটো চেপ্টাৰ ইণ্ডিয়ান ফ্ৰীডম মুভমেণ্ট এণ্ড ন্যাশনেল অ্যাৱেকেনিং ইন আসাম অৰ্থাৎ ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণ শীৰ্ষক পাঠটোৰ পৰা আমি আজি MCQসমূহ আলোচনা কৰিবলৈ চেষ্টা কৰিম ইতিমধ্যে এইটো চেপ্টাৰ আমি থিয়ৰী ক্লাছটো আলোচনা কৰিছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে সেই থিয়ৰী ক্লাছটো চোৱা নাই চাই লোৱাৰ পাছত MCQ ক্লাছটো যদি তেওঁলোকে জইন কৰে তেওঁলোকৰ ডেফিনেটলি উত্তৰসমূহ নিজাকৈ ছল্ভ কৰিব পাৰিব আমাৰ প্ৰথম প্ৰশ্নটো হৈছে দ্য ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ টুক প্লেচ ইন প্ৰথমখন ইংগো ব্ৰহ্মী যুদ্ধ কেতিয়া সংঘটিত হৈছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব এংলো বাৰ্মিজ ৱাৰ বহুকেইখন হৈছিল তাৰে প্ৰথমখন যুদ্ধ সংঘটিত হৈছিল 1825 চনত কুৱেশ্যন টু ইয়ানডাবু ট্ৰিটি ৱাজ চাইণ্ড অন 24 February 1826 ইন বিটুইন অৰ্থাৎ এটা কথা আমি গম পালোঁ ইয়ানডাবু চুক্তি স্বাক্ষৰিত কৰা হৈছিলে 1826 চনৰ 24 February তাৰিখে কথাটো হ'ল এই চুক্তিখন কাৰ কাৰ মাজত স্বাক্ষৰিত কৰা হৈছিলে কাৰেক্ট এনচাৰ কি হ'ব এই চুক্তিখন স্বাক্ষৰিত কৰা হৈছিলে বাৰ্মিজ আৰু ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ মাজত আৰু এই চুক্তিখন স্বাক্ষৰিত কৰাৰ পাছতেই অসমৰ শাসন ব্যৱস্থা পোনপটীয়াকৈ ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতলৈ গৈছিল কুৱেশ্যন নম্বৰ 3 হুইজ পেৰিয়ড ইজ নৌন এজ কোম্পানী ৰাজ ইন আসাম অসমৰ কোনখিনি সময় কোম্পানীৰ আমূল বুলি কোৱা হয় কাৰেক্ট এনচাৰ কি হ'ব অসমত 1826 চনৰ পৰা 1858 চনৰ যিখিনি সময় সেই সময়খিনি কোম্পানীৰ আমূল বুলি কোৱা হয় এই চন দুটা এইটো কাৰণেই উল্লেখযোগ্য যে 1826 চনৰ আগলৈকে অসমত ব্ৰিটিছৰ কোনো চিনচাপ নাছিলে 1826 চনত ইয়ানডাবু চুক্তিৰ জৰিয়তে অসমৰ শাসন ব্যৱস্থা ব্ৰিটিছৰ হাতলৈ গৈছিলে আৰু 1858 চনত ইংলেণ্ডৰ ৰাণীয়ে এখন ঘোষণাপত্ৰ উলিয়াইছিলে যাক কুইন্স প্ৰক্লেমেশ্যন বুলি কোৱা হয় কি বুলি কোৱা হয় কুইন্স প্ৰক্লেমেশ্যন বুলি কোৱা হয় আৰু এই কুইন্স প্ৰক্লেমেশ্যনখনৰ অধীনত কি হৈছিলে যে সমগ্ৰ ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা পোনপটীয়াকৈ ইংলেণ্ডৰ ৰাণীৰ হাতলৈ গৈছিল তাৰ মানে কি যে 1826ৰ পৰা 1858ৰ এই সময়ছোৱাতেই অসমত কোনে শাসন কৰিছিল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে শাসন কৰিছিল সেইকাৰণে এইখিনি সময়ক কি বুলি কোৱা হয় কোম্পানীৰ আমূল বুলি কোৱা হয় কোম্পানী ৰাজ বুলি কোৱা হয় কুৱেশ্যন নম্বৰ 4 জ্ঞান প্ৰদায়িনী সভা ৱাজ ফৰ্মড ইন জ্ঞান প্ৰদায়িনী সভা কেতিয়া গঠন কৰা হৈছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব জ্ঞান প্ৰদায়িনী সভা গঠন কৰা হৈছিলে 1857 চনত কোনে গঠন কৰিছিল পৰীক্ষাত প্ৰশ্ন সুধিব পাৰে কাৰেক্ট এনচাৰ কি হ'ব আনন্দৰাম ঢেকিয়াল ফুকন কোনে গঠন কৰিছিল আনন্দৰাম ঢেকিয়াল ফুকনে গঠন কৰিছিল আৰু তেখেতৰ লগত আন এগৰাকী ব্যক্তি আছিলে তেওঁ কোন আছিল তেখেত আছিলে গুণাভিৰাম বৰুৱা কোন আছিলে গুণাভিৰাম বৰুৱা অৰ্থাৎ আনন্দৰাম ঢেকিয়াল ফুকন আৰু গুণাভিৰাম বৰুৱাই 1857 চনত জ্ঞান প্ৰদায়িনী সভা গঠন কৰিছিল কুৱেশ্যন নম্বৰ 5 হুৱেন ৱাজ বেংগালী লেংগুৱেজ ইন্ট্ৰডিউচ ইন আসাম অসমত প্ৰথমবাৰৰ কাৰণে বাংলা ভাষাৰ প্ৰচলন কেতিয়া হৈছিল এতিয়া বাংলা ভাষাটো মানুহখিনিয়ে কৈছিল এতিয়া প্ৰচলন মানে কিহৰ কথা কোৱা হৈছে যে অসমৰ যিখিনি চৰকাৰী শিক্ষা প্ৰতিষ্ঠান অসমৰ যিখিনি কাৰ্যালয় অফিচ কাৰ্যালয় সেইখিনিত প্ৰথমবাৰৰ কাৰণে বেংগালী ভাষাটো বাংলা ভাষাটো কেতিয়া প্ৰচলন কৰা হৈছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব 1837 চনত পোনপ্ৰথমবাৰৰ কাৰণে অসমত বাঙালী ভাষাটো ইন্ট্ৰডিউচ কৰা হৈছিলে আৰু এইটো 1873 চনলৈকে চলিছিল কেতিয়ালৈকে 1873 চনলৈকে হয়নে কুৱেশ্যন নম্বৰ 6 হুৱেন ৱাজ অসমীয়া ভাষা উন্নতি সাধিনী সভা ফৰ্ম এই প্ৰশ্নটো অসম চৰকাৰৰ পৰীক্ষা সময়ত বাৰে প্ৰতি আহি থকা দেখা পোৱা যায় আৰু এজে হ'ল মই থিয়ৰী ক্লাছটো কৰোঁতে কৈছোঁ যে এইটো চেপ্টাৰৰ পৰা আপোনালোকে খুব বেছি এটা দুটা প্ৰশ্ন এক্সপেক্ট কৰিবই পাৰে কাৰণ অসম পুলিচৰ এছ আই পৰীক্ষাই হওক যিকোনো পৰীক্ষা দিয়ে চেপ্টাৰটোৰ পৰা সেবাই পতা পৰীক্ষা সময়ত 2-3টা প্ৰশ্ন দিয়া দেখা পোৱা যায় গতিকে এই চেপ্টাৰটো MCQখিনি আপোনালোকে বাই হাৰ্ট কৰি ল'বলৈ চেষ্টা কৰক বুজি ল'বলৈ চেষ্টা কৰক ভালকৈ অসমীয়া ভাষা উন্নতি সাধিনী সভা কেতিয়া গঠন কৰা হৈছিলে অসমীয়া ভাষা উন্নতি সাধিনী সভা গঠন কৰা হৈছিলে 1888 চনত আৰু গঠন কৰাৰ মূল লক্ষ্য কি আছিলে যে সেই সময়ত অসমত কোনো ছপা কৰা মেচিন নাছিলে আৰু অসমৰ গোটেই কিতাপখিনি ক'ত ছপা কৰিব লগা হৈছিলে কলিকতাত গতিকে বাংলা ভাষাটোৱে অসমীয়া ভাষাটোৰ ওপৰত তেওঁলোকে যিখিনি নিৰ্বিচাৰ চলাইছিল বুলি ভাবি পেলাই তেতিয়া অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ গঠন কৰা হৈছিলে কুৱেশ্যন নম্বৰ 7 হোৱাট ৱাজ দ্য মাউথ পিচ অফ আসাম ছাত্ৰ সন্মিলন অসম ছাত্ৰ সন্মিলনৰ মুখপত্ৰখনৰ নাম কি বুলি কৈছে এই প্ৰশ্নটো বাৰে প্ৰতি অসম চৰকাৰৰ পৰীক্ষা সময়ত আহি থাকে কাৰেক্ট এনচাৰ কি হ'ব মিলন নামৰ মুখপত্ৰখন অসম ছাত্ৰ সন্মিলনে প্ৰকাশ কৰিছিল কুৱেশ্যন নম্বৰ 8 হুৱেন ৱাজ অল আসাম ৰায়ত সভা এষ্টাব্লিছ সদৌ অসম ৰায়ত সভা কেতিয়া গঠন কৰা হৈছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব সদৌ অসম ৰায়ত সভা গঠন কৰা হৈছিলে 1933 চনত কেতিয়া 1933 চনত হয়নে আৰু তাৰ আগৰ সময়খিনিতেই আমাৰ অসমৰে বিভিন্ন অঞ্চলত কৃষক বিদ্ৰোহসমূহ অনুষ্ঠিত হৈছিলে হ'লনে ৰাইচমেলসমূহ অনুষ্ঠিত হৈছিলে হয়নে কুৱেশ্যন নম্বৰ 9
হু ৱাজ দ্য ফাউণ্ডাৰ অফ আহোম সভা, আহোম সভা কোনে গঠন কৰিছিল বুলি কৈছে, কাৰেক্ট এনচাৰ কি হ'ব, আহোম সভা গঠন কৰিছিলে পদ্মনাথ গোহাঁই বৰুৱা, ক'ত গঠন কৰিছিলে সুধিব পাৰে, শিৱসাগৰত গঠন কৰিছিলে, ক'ত গঠন কৰিছিলে, শিৱসাগৰত গঠন কৰিছিলে, প্ৰশ্ন সুধিব পাৰে আহোম সভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিলে, তেতিয়াও কাৰেক্ট এনচাৰ শিৱসাগৰেই হ'ব, কেতিয়া অনুষ্ঠিত হৈছিলে, 1893 চনত অনুষ্ঠিত হৈছিলে, আৰু 40 বছৰ সময় জুৰি পদ্মনাথ গোহাঁই বৰুৱাই এই আহোম সভাৰ সভাপতি পদৰ দায়িত্ব গ্ৰহণ কৰিছিল। কোৱেশ্যন নম্বৰ 10, যোৰহাট সাৰ্বজনীন সভা ৱাজ কনষ্টিটিউটেড ইন 1884 আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ, অৰ্থাৎ 1884 চনত গঠন কৰা যোৰহাট সাৰ্বজনীন সভাৰ নেতৃত্ব কোনে প্ৰদান কৰিছিল বুলি কৈছে। এতিয়া প্ৰশ্নটোতে আমাৰ এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দি দিছে যে যোৰহাট সাৰ্বজনীন সভা গঠন কৰা হৈছিলে 1884 চনত, আমাক সুধিছে কোনে গঠন কৰিছিলে, কাৰ নেতৃত্বত গঠন কৰা হৈছিলে, কাৰেক্ট এনচাৰ কি হ'ব, জগন্নাথ বৰুৱাৰ নেতৃত্বত যোৰহাট সাৰ্বজনীন সভা গঠন কৰা হৈছিলে। যদিহে আমাক প্ৰশ্ন সোধে যোৰহাট সাৰ্বজনীন সভাৰ প্ৰথমগৰাকী প্ৰেচিডেণ্ট কোন আছিল বুলি, যে প্ৰথমগৰাকী সভাপতি কোন আছিল বুলি যদি প্ৰশ্ন সোধে, কাৰেক্ট এনচাৰ কি হ'ব, ৰজা নৰনাৰায়ণ সিংহ, কোন আছিলে, নৰনাৰায়ণ সিংহ, তেখেতেই আছিলে যোৰহাট সাৰ্বজনীন সভাৰ প্ৰথমগৰাকী সভাপতি, আৰু জগন্নাথ বৰুৱা আছিলে প্ৰথমগৰাকী সম্পাদক, ছেক্ৰেটেৰী, কি আছিলে, প্ৰথমগৰাকী সম্পাদক আছিলে, হ'লনে। কোৱেশ্যন নম্বৰ 11, হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ আছাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰথমগৰাকী সভাপতি কোন আছিল বুলি কৈছে, কাৰেক্ট এনচাৰ কি হ'ব, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰথমগৰাকী সভাপতি আছিলে কুলধৰ চলিয়া। যদি আমাক প্ৰথমগৰাকী ছেক্ৰেটেৰীৰ কথা সোধে, কাৰ কথা সোধে, যদি আমাক প্ৰথমগৰাকী সম্পাদকৰ কথা সোধে, কাৰেক্ট এনচাৰ হ'ব নবীন চন্দ্ৰ বৰদলৈ আছিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰথমগৰাকী সম্পাদক। কোৱেশ্যন নম্বৰ 12, হু ৱাজ দ্য ফাৰ্ষ্ট অফিচিয়েলি ইলেক্টেড প্ৰেচিডেণ্ট অফ আছাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি, অসম প্ৰাদেশিক কংগ্ৰেছ কমিটিৰ প্ৰথমগৰাকী নিৰ্বাচিত সভাপতি কোন বুলি কৈছে। যদিহে আমাক প্ৰশ্নটো সোধে প্ৰথমগৰাকী সভাপতি কোন বুলি, তেতিয়া কাৰেক্ট এনচাৰ কি হ'ব, তেতিয়া কাৰেক্ট এনচাৰ হ'ব কুলধৰ চলিহা, কোন হ'ব, কুলধৰ চলিহা। কিন্তু যদি আমাক প্ৰশ্ন সোধে প্ৰথমগৰাকী নিৰ্বাচিত সভাপতি কোন বুলি, তেতিয়া কাৰেক্ট এনচাৰ হ'ব বিষ্ণুৰাম মেধি। আৰু বিষ্ণুৰাম মেধিক কেতিয়া নিৰ্বাচিত কৰা হৈছিলে, বিষ্ণুৰাম মেধিক 1930 চনত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছিলে। তাৰ আগতে এখন অন্তৰ্বৰ্তীকালীন সমিতি গঠন কৰা হৈছিলে, অৰ্থাৎ ইণ্টাৰিম কমিটি, যাৰ সভাপতি আছিলে কুলধৰ চলিহা। তেখেতক নিৰ্বাচন কৰা হোৱা নাছিল, তেখেতক জাষ্ট বাপটো দি দিয়া হৈছিলে। কোৱেশ্যন নম্বৰ 13, হু ফৰ্মড আছাম এছ'চিয়েশ্যন ইন 1903। মই প্ৰত্যেকটো প্ৰশ্নতে এটা এটা ইনফৰ্মেশ্যন সোমোৱাই দিবলৈ চেষ্টা কৰিছোঁ যে 1930 চনত অসম এছ'চিয়েশ্যন কোনে গঠন কৰিছিল। ইয়াৰ পৰা আমি এটা তথ্য ইতিমধ্যে গম পালোঁ যে অসম এছ'চিয়েশ্যন কেতিয়া গঠন কৰা হৈছিল, যদি পৰীক্ষাত প্ৰশ্ন সোধে, কাৰেক্ট এনচাৰ হ'ব 1903 চনত অসম এছ'চিয়েশ্যন গঠন কৰা হৈছিলে, হয়নে। এতিয়া কাৰ নেতৃত্বত গঠন কৰা হৈছিল, কোনে গঠন কৰিছিল বুলি কৈছে, কাৰেক্ট এনচাৰ কি হ'ব, মানিক চন্দ্ৰ বৰুৱাই 1930 চনত আছাম এছ'চিয়েশ্যন গঠন কৰিছিল। কোৱেশ্যন নম্বৰ 14, হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ জোনাকী, জোনাকীৰ প্ৰথমগৰাকী সম্পাদক কোন বুলি কৈছে, কাৰেক্ট এনচাৰ কি হ'ব, জোনাকীৰ প্ৰথমগৰাকী সম্পাদক আছিলে চন্দ্ৰ কুমাৰ আগৰৱালা। কোৱেশ্যন নম্বৰ 15, দ্য ফাৰ্ষ্ট ছেশ্যন অফ আছাম ছাত্ৰ সন্মিলন ৱাজ হেল্ড আণ্ডাৰ দ্য প্ৰেচিডেন্সিপ অফ, অৰ্থাৎ কাৰ সভাপতিত্বত অসম ছাত্ৰ সন্মিলনৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিল বুলি কৈছে, কাৰ সভাপতিত্বত, কাৰেক্ট এনচাৰ হ'ব লক্ষ্মীনাথ বেজবৰুৱাৰ সভাপতিত্বত অসম ছাত্ৰ সন্মিলনৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত কৰা হৈছিলে। প্ৰশ্ন সুধিব পাৰে যে অসম ছাত্ৰ সন্মিলনৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল, তেতিয়া কাৰেক্ট এনচাৰ হ'ব গুৱাহাটীত অনুষ্ঠিত হৈছিল। অৰ্থাৎ দুটা তথ্য আমি মনত ৰাখিব লাগিব, অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিলে গুৱাহাটীত, আৰু প্ৰথমগৰাকী সভাপতি আছিলে লক্ষ্মীনাথ বেজবৰুৱা। কোৱেশ্যন নম্বৰ 16, দ্য ফাৰ্ষ্ট ছেশ্যন অফ অল আছাম ৰায়ত সভা ৱাজ হেল্ড এট, অৰ্থাৎ সদৌ অসম ৰায়ত সভা কেতিয়া গঠন কৰা হৈছিলে ইতিমধ্যে আমি পঢ়িলোঁ। কথাটো হ'ল সদৌ অসম ৰায়ত সভাৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত হৈছিলে, কাৰেক্ট এনচাৰ কি হ'ব, সদৌ অসম ৰায়ত সভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিলে যোৰহাটৰ তিলিকি আম নামেৰে ঠাইত। কেতিয়া হৈছিলে প্ৰশ্ন সুধিব পাৰে, 1933 চনৰ 8 এপ্ৰিল তাৰিখে হৈছিলে। কেতিয়া হৈছিলে, 1933 চনৰ 8 এপ্ৰিল তাৰিখে যোৰহাটৰ তিলিকিয়াম অঞ্চলত সদৌ অসম ৰায়ৰ সভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিলে। কোৱেশ্যন নম্বৰ 17, হুইজ আছামিজ পাৰ্চনেলিটি জইন দ্য দাণ্ডি মাৰ্চ, মহাত্মা গান্ধীয়ে যি দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰিছিলে, সেই দাণ্ডী যাত্ৰাত অসমৰ পৰাও এগৰাকী ব্যক্তিয়ে অংশ লৈছিলে, তেখেতৰ নামটো কি বুলি কৈছে, কাৰেক্ট এনচাৰ কি হ'ব, সেই সময়ত কলিকতাৰ চিটি কলেজত অধ্যয়ন কৰি থকা লীলাধৰ বৰুৱাই মহাত্মা গান্ধীৰ লগত দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰিছিল, হ'লনে। কোৱেশ্যন নম্বৰ 18, হোৱাই ৱাজ কুশল কোঁৱৰ হেংট, কুশল কোঁৱৰক কিহৰ কাৰণে ফাঁচি দিয়া হৈছিল বুলি কৈছে, কাৰেক্ট এনচাৰটো কি হ'ব, কমেণ্ট কি বুলি কয়, অপশ্যনখিনি এবাৰ পঢ়িবলৈ চেষ্টা কৰকচোন। Due to his involvement in Indian National Army, ভাৰতীয় জাতীয় সেনাত জইন কৰাৰ কাৰণে তেওঁক ফাঁচি দিছিল, নে ৰেল বাগৰুৱা কেছ এটাত ফাঁচি দিছিল, নে
ইংলেণ্ডৰ ৰাণী কুইন ভিক্টৰিয়াক হত্যা কৰাৰ এটা কনস্পিৰেচি ৰচনা কৰাৰ কাৰণে হত্যা কৰা হৈছিল কিহৰ কাৰণে কাৰেক্ট এনচাৰ হ'ব ট্ৰেইন বাগৰুৱা এটা কেছত জড়িত থকাৰ কাৰণে কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিলে আৰু সেয়া আছিলে কুইট ইণ্ডিয়া মুভমেণ্টৰ সময় কাৰ সময় আছিলে কুইট ইণ্ডিয়া মুভমেণ্টৰ সময় ভাৰতীয় আন্দোলনৰ সময় প্ৰশ্ন এনেকৈ সুধিব পাৰে যে কুশল কোঁৱৰে তলৰ কোনটো আন্দোলনত অংশগ্ৰহণ কৰিছিল অপশ্যন দিব পাৰে আইন অমান্য আন্দোলন বিদেশী বৰ্জন আন্দোলন কুইট ইণ্ডিয়া মুভমেণ্ট কাৰেক্ট এনচাৰ কি হ'ব তেতিয়া কাৰেক্ট এনচাৰ হ'ব কুইট ইণ্ডিয়া মুভমেণ্ট ডেট মিনছ ভাৰতীয় আন্দোলনত কুশল কোঁৱৰে অংশগ্ৰহণ কৰিছিল কুৱেশ্যন নম্বৰ 19 হুৱেন ৱাজ কুশল কোঁৱৰ হেংক কুশল কোঁৱৰক কেতিয়া ফাঁচি দিয়া হৈছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব কুশল কোঁৱৰক 1943 চনৰ 15 জুন তাৰিখে ফাঁচি দিয়া হৈছিলে ক'ত ফাঁচি দিয়া হৈছিলে সেইটো আপোনালোকে মনত ৰাখিব একদম ইম্পৰ্টেণ্ট হয় যোৰহাটৰ কেন্দ্ৰীয় কাৰাগাৰত ক'ত যোৰহাট চেণ্ট্ৰেল জেইলত কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিলে আৰু এই যোৰহাটৰ কেন্দ্ৰীয় কাৰাগাৰখনেই অসম চৰকাৰে 2022 বৰ্ষৰ বাজেট অধিৱেশনত ঐতিহ্য ক্ষেত্ৰ হিচাপে সংৰক্ষণ কৰাৰ কথা ঘোষণা কৰিছে কাৰণটো হ'ল এইখন চেণ্ট্ৰেল জেইলতে বহুকেইগৰাকী সেই সময়ৰ অসমৰ সংগ্ৰামী নেতাক কি কৰা হৈছিলে ফাঁচি দিয়া হৈছিলে কুৱেশ্যন নম্বৰ 20 হুৱেন ৱাজ আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি এষ্টাব্লিছ অসম কৃষি বিশ্ববিদ্যালয় কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব 1969 চনত অসম কৃষি বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিলে এতিয়া অসম কৃষি বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰাৰ আগৰ সময়খিনিতো অসমত বহুকেইটা কৃষি গৱেষণা কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হৈছিলে সেই সম্পৰ্কে আমি অতি থুলমূলভাৱে আলোচনা কৰিছোঁ আমাৰ থিয়ৰী ক্লাছটো যিসকলে থিয়ৰী ক্লাছটো চোৱা নাই তেওঁলোকে চাই ল'লে কথাখিনি বুজি পোৱাত সহায় হ'ব কুৱেশ্যন নম্বৰ 21 হুৱেন ৱাজ গুৱাহাটী ইউনিভাৰ্চিটি এষ্টাব্লিছ গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিলে 1948 চনৰ 26 জানুৱাৰী তাৰিখে কেতিয়া 1948 চনৰ 26 জানুৱাৰী তাৰিখে গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল কুৱেশ্যন নম্বৰ 22 হোৱাট ৱাজ দ্য ফৰ্মাৰ নেম অফ আছাম মেডিকেল কলেজ অসম চিকিৎসা মহাবিদ্যালয়খনৰ পুৰণি নাম কি আছিল বুলি কৈছে আগৰ নাম কি আছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব অসম চিকিৎসা মহাবিদ্যালয়খনৰ পুৰণি নাম আছিলে বেৰি হোৱাইট স্কুল অফ মেডিচিন কিহৰ কাৰণে কাৰণ বেৰি হোৱাইট নামৰ লখিমপুৰৰ এগৰাকী চিকিৎসাবিদে অসম চিকিৎসা মহাবিদ্যালয়খন স্থাপন কৰিছিল যাৰ পূৰ্বতে নাম আছিলে বেৰি হোৱাইট স্কুল অফ মেডিচিন কেতিয়া স্থাপন কৰিছিলে 1900 চনত স্থাপন কৰিছিলে ক'ত স্থাপন কৰিছিলে ডিব্ৰুগড়ত হয়নে আৰু পৰৱৰ্তী সময়ত সেইখনৰ নাম সলনি কৰি পেলাই আছাম মেডিকেল কলেজ অৰ্থাৎ অসম চিকিৎসা মহাবিদ্যালয় কৰি দিয়া হ'ল সেইটোৱে আমাক প্ৰশ্নটোত সুধিছে যে হুৱেন দ্য নেম আছাম মেডিকেল কলেজ ৱাজ ফৰ্মেলি ইণ্ট্ৰডিউচ অৰ্থাৎ অসম চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিকভাৱে কেতিয়া নামাংকিত কৰা হ'ল প্ৰথমতে যে বেৰি হোৱাইট স্কুল অফ মেডিচিন আছিল তাৰ পৰা অসম চিকিৎসা মহাবিদ্যালয়ৰ নামটো কেতিয়া সলনি কৰা হ'ল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব 1947 চনৰ 3 নৱেম্বৰ তাৰিখে অসম চিকিৎসা মহাবিদ্যালয় হিচাপে নামাংকিত কৰা হৈছিলে নেক্সট কুৱেশ্যন সুধিছে হুৱেন ৱাজ গুৱাহাটী মেডিকেল কলেজ ফৰ্মেলি ষ্টাৰ্টেড গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয়খন কেতিয়া আনুষ্ঠানিকভাৱে আৰম্ভ কৰা হৈছিল বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব গুৱাহাটী চিকিৎসা মহাবিদ্যালয়খন 1960 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে আনুষ্ঠানিকভাৱে আৰম্ভ কৰা হৈছিল কুৱেশ্যন নম্বৰ 25 হুইচ অফ দ্য ফলোয়িং ইজ দ্য ফাৰ্ষ্ট মেডিকেল কলেজ ইন নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া উত্তৰ পূব ভাৰতৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় কোনখন বুলি কৈছে কাৰেক্ট এনচাৰ কি হ'ব ডিব্ৰুগড়ত অৱস্থিত অসম মেডিকেল কলেজখনেই আছিলে উত্তৰ পূব ভাৰতৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় হয়নে গতিকে আজি আমি এই চেপ্টাৰটোৰ পৰা 25টাকৈ অতি গুৰুত্বপূৰ্ণ MCQ আলোচনা কৰিলোঁ ইতিমধ্যে মই কৈছোঁ এই চেপ্টাৰটো আটাইতকৈ এটা ইম্পৰ্টেণ্ট চেপ্টাৰ ইয়াৰ পৰা প্ৰত্যেক বছৰে সেৱাই পতা পৰীক্ষাসমূহ এটা দুটা প্ৰশ্ন দিয়া দেখা পোৱা যায় যিহেতু চেপ্টাৰটো বহুতো চন তাৰিখৰ লগত জড়িত গতিকে চন তাৰিখসমূহ আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰক জড়িত বিভিন্ন পাৰ্চনেলিটিৰ নামো মনত ৰাখিবলৈ চেষ্টা কৰক কোনটো আন্দোলনৰ লগত কোন জড়িত কোনটো সংগঠনৰ লগত কোন জড়িত কাৰ প্ৰথম সভাপতি সম্পাদক কোন আছিল সেইসমূহ পৰীক্ষাত ফ্ৰিকুৱেণ্টলি সুধি থকা প্ৰশ্নোত্তৰ তাৰোপৰি আপোনালোকে যদি আমাৰ থিয়ৰী ক্লাছটো চাই লোৱা নাই সেইটো চাই ল'লে এই প্ৰশ্নখিনিৰ উত্তৰ আপোনালোকে নিজাকৈ কৰিবলৈ সহায়ক হ'ব গতিকে আজিলৈ ইমানেই যদি কিবা ডাউট আছে কমেণ্ট কৰি সুধিব ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব আৰু যদি আপোনালোকৰ কোনোবা বন্ধু বান্ধৱ দাদা বাইদেউ ভাইটি ভণ্টিয়ে যদি পৰীক্ষাটোৰ কাৰণে প্ৰস্তুতি চলাই আছে আমাৰ চেনেলটো ডেফিনেটলি ৰেকমেণ্ড কৰিব যদিহে আপোনালোকে আমাৰ চেনেলটো চাই ছেটিছফাই হয় আজিলৈ ইমানেই ধন্যবাদ